চলি আছিল বিদ্যালয়ৰ প্ৰাৰ্থনা সভা। হঠাতে ঢলি পৰিল তৃতীয় শ্ৰেণীৰ ছাত্ৰী। চিকিৎসালয়ত ছাত্ৰীগৰাকীক মৃত ঘোষণা চিকিৎসকৰ। মহানগৰীৰ নাৰেঙ্গি বিদ্যা মন্দিৰত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনা। অন্য দিনৰ দৰে আজিও ব্যতিক্ৰম নাছিল, চলি আছিল প্ৰাৰ্থনা সভা। সভাৰ অন্তত নিজৰ শ্ৰেণীকোঠালৈ ছাত্ৰ ছাত্ৰী নিয়াৰিকৈ গৈ থকাৰ সময়তেই হঠাতে ঢলি পৰিল তৃষা আৰকলিতা নামৰ তৃতীয় শ্ৰেণীৰ কণমানি ছাত্ৰীগৰাকী। শ্ৰেণীকোঠাত কেপ্টেইন হোৱাৰ বাবে সকলো ছাত্ৰ ছাত্ৰীৰ শ্ৰেণীকোঠাত বহাৰ পিছত তৃষাও নিজৰ বেঞ্চখনত বহিবলৈ যাওঁতেই ঢলি পৰে। শিক্ষক শিক্ষয়িত্ৰীয়ে ততাতৈয়াকৈ ছাত্ৰীগৰাকীক বিদ্যালয়ৰ কাষৰে এখন নাৰ্ছিং হোমলৈ নিয়ে যদিও উন্নত চিকিৎসাৰ বাবে প্ৰতীক্ষালৈ আনিব লগা হয়। কিন্তু চিকিৎসকে ছাত্ৰীগৰাকীক পৰীক্ষা কৰাৰ পিছতেই মৃত ঘোষণা কৰে। কণমানি তৃষাৰ মৃত্যুৰ পিছতেই তন্নতন্নকৈ এতিয়া পৰীক্ষা কৰা হৈছে বিদ্যালয়ৰ চি চি টিভি ফুটেজ। ল'ৰা ছোৱালীকো আমি কাম কৰি ৰাখিছোঁ, ক্লাছবিলাক চলি আছে। আমি পষ্টমৰ্টেম ৰিপৰ্টলৈ ৰৈ আছোঁ, যেতিয়াই মানে ৰিপৰ্টটো আহে উই উইল বি অলছ' ছেটিছফাইড টু ন' হোৱাট এক্সেক্টলি হেপেন্ড। ইফালে পষ্টমৰ্টেমৰ বাবে প্ৰেৰণ কৰা হৈছে তৃষাৰ মৃতদেহ। পৰিয়ালৰ লোকে থানাত দাখিল কৰিছে এজাহাৰ। শ্ৰেণীকোঠাৰ ভিতৰত কি হৈছিল আচল ছবিখন জনাৰ কাৰণে বা আচল কাৰণটো জনাৰ কাৰণে আমি এটা ব্যৱস্থা কৰাৰ কাৰণে আমি এটা বিচাৰিছোঁ, যাতে আমি এটা সু বিচাৰ পাওঁ ছোৱালীজনীৰ মৃত্যুৰ আচল কাৰণ কি বা বিদ্যালয়ৰ কিবা হেমাহি আছে নেকি, এই কথাখিনি আমি জানিব লাগে। ইতিমধ্যে আমি এজাহাৰ দিছোঁৱেই অলৰেডি হেৰিৰ কাৰণে, পষ্টমৰ্টেমৰ কাৰণে। বাকীখিনি কথাত যদি ইয়াৰ ভিত্তি কৰি, ইয়াৰ ওপৰত যদি আমি যি তথ্য পাম, এই তথ্যৰ ওপৰত ভিত্তি কৰি আমি পুনৰ আৰু আগবাঢ়িবলৈ চেষ্টা কৰিব লাগিব। গীতা মন্দিৰৰ নিবাসী কণমানিজনীৰ পৰিয়ালে এতিয়া বাট চাইছে পষ্টমৰ্টেমৰ ৰিপৰ্টৰ বাবে। কিন্তু ভিতৰত কি কাৰণত কেনেকৈ হৈছিল, কেনেকৈ পৰিছিল ইয়াৰ এতিয়া আচল ছবিটো আমি জনা নাই। গতিকে এই জনাৰ উদ্দেশ্যে এতিয়া ভাঙা ঘৰ মেডিকেলত মানে পষ্টমৰ্টেম কৰাৰ কাৰণে এটা ব্যৱস্থা কৰিছে আৰু এই ব্যৱস্থালৈ আমি এতিয়া আগবাঢ়িছোঁ। আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। এগৰাকী সপ্ৰতিভ ছাত্ৰী হঠাতে নোহোৱা হোৱাত বিদ্যালয়খনত শোকৰ ছাঁ পৰিছে। নাৰেঙ্গীৰ পৰা ছামছুলৰ ৰিপৰ্ট, প্ৰথম খবৰ।